আপুনি এটা ক'ব চাওকচোন, আমাৰ যে এনেকুৱা হৈছে গৰু বিহুৰ কাৰণে আপুনি ক'লে যে গৰু বিহুটোৰ আপোনাৰ ট্ৰেক্টৰ দিলে আজিকালি গৰু বিহুৰ কোনো ধৰণৰ মানুহে উদযাপন নকৰা হৈছে, কিন্তু গৰু বিহুটোৰ তাৎপৰ্য সুকীয়া। গতিকে এইটোৰ কথা যদি মই কওঁ, আজিকালি দেখিছে গৰু বিহুৰ কিছুমান আমাৰ লোকবিশ্বাস আছে, আৰু তাৰ উপৰি আপুনি জানে যে অসমখনেই নহয় উত্তৰ পূৰ্বাঞ্চল আচলতে যিবিলাক আছে আমাৰ বন দৰৱৰ কাৰণে বিখ্যাত, মেডিচিনেল প্লেণ্ট বুলি আমাৰ যিটো কয়। আৰু গৰু বিহুৰ দিনাখন 115 বিধ খাব লাগে বুলি কয়। মই সেই 115 বিধৰ ভিতৰত মই কেইটামান 115 বিধেই মই যিখন তালিকা মই প্ৰস্তুত কৰিছোঁ, ইয়াত মই 115 বিধৰ মই এখন তালিকা, দুই এটা কমো হ'ব পাৰে, মই প্ৰস্তুত কৰি পেলাই আনিছোঁ। তাৰ ভিতৰত মই ক'ম আপুনি এইবোৰ আপোনালোকৰ এতিয়া কোনবিলাক পোৱা যায় বা কোনবিলাক এতিয়া দুষ্প্ৰাপ্য হৈছে আপুনি চিন্তা কৰি যাবচোন। তাৰ ভিতৰত মই কৈ যাম, মাটিকাদুৰি, বৃন্দাবনী শাক, বন আমলখি, বন জালুক, পোহনী বন, গাখীৰতী বন, চেনী বন, কণা শিমলু, বৰালি বকুৱা, হাঁচিয়তী বন, কেয়া বন, দুবৰী বন, মৰলীয়া শাক, বিৰলঘনি, কপৌ ঢেকীয়া, কপৌলতা, ঢেকীয়া শাক, বিয়নী সাবতা, পনৌনোৱা, লাইজাপৰি, টেঙেচি টেঙা, টুবুৰী লতা, জেতেলি পকা পাত, টিকনি বৰুৱা, গোন্ধোৱা বন, দ্ৰোণা বন, ওভতা শৰ, কেহৰাজ, মধুৰী কোমলীয়া পাত, ভেদাইলতা, লচকচি, বৰমানিমুনি, সৰুমানিমুনি, সোণবৰলীয়া, কৰ্দৈ টেঙাৰ কোমলীয়া পাত, কাঁচি দলীয়া, লিহিৰিপতীয়া, শতমূলৰ কোমলীয়া কোঁহ, বৰশী, খুতৰা শাক, মালভোগ খুতৰা শাক, হাতী খুতৰা, খৰিকাই যায়, কেৱালি ফুলৰ পাত, জবা ফুলৰ পাত, ফুটুকা গছৰ কোমলীয়া পাত, লাজুকি বন, ওকলতি, নেফাফু পাত, শগুনিলতা, অকালবি, কুকুৰা ঠেঙীয়া কোমলীয়া পাত, মেচাচি বনৰ পাত, ভেকুৰী তিতা, পচতীয়া, দুপৰ টেঙা, অমৰা ফুল, ভাং পাত, বাঘ আঁচুৰ, মচন্দৰী, মধুসোলেং, ব্ৰাহ্মী শাক, জিলমিল, কলমৌ শাক, টেঙামৰা, বগীতৰা, নৰসিংহ, বেতগাজ, বাঁহগাজ, মহানিম, চিৰতা তিতা, তিতা ফুল, বগা বাহৰ, তলুঠা পকাত কোমলীয়া পাত, পচলা, আমকলি, কঁঠালমুচি, চেংমৰা, চজিনা পাত, জলকীয়া ফুল, বেঙেনা ফুল, দহি কচু, ক'লা কচু, চেমা কচু, পকমৌ, ল বৰুৱা, ঢেৰুৱা, মাটি কঁঠালৰ কোমলীয়া কোঁহ, খকচা ডিমৰুৰ পাত, মদাৰ গছৰ পাত, পদিনা, আমগন্ধি, চালকুমৰি, অমিতা ফুল, লাও আগ, জাতিলাও, ভাতকেৰেলাৰ আগ, পিৰালি পালেং, তুলসী পাত, মটৰমাহৰ আগ, মেটেকা ফুল, বৰঠেকেৰা, পালেং, সৰিয়হ শাক, মেথি শাক, পিঁয়াজ পাত, আদাৰ পাত, মান ধনিয়া, ধনিয়া, পিপলি, জালুকৰ পাত, তেজপাত, এই 115 বিধ ইয়াত মই সন্নিৱিষ্ট কৰিছোঁ। আৰু এটা কথা কওঁ, ইয়াৰ ভিতৰত আপুনি চাওক ইমান ভাল লাগে, ইমান বন সম্পদত আমাৰ দেশখন চহকী, গতিকে ইয়াৰ ভিতৰতো বহুত আছে। আপুনি এতিয়া ইয়াত দুষ্প্ৰাপ্যবিলাক কোনবিলাকৰ কথা ক'ব, যিহেতু আপুনি এইবিলাকৰ লগত ইমানেই লাগি আছে? ইয়াতে আপুনি কেইটামান কথা ক'লে যে টিকনি বৰুৱা, সেই বহুত জেগালৈ গছত বগাই লতা কাঁইট হয়, সেইকাৰণে মানুহবিলাকে কাটি কাটি পেলায়, তেনেকুৱা বাৰীও নাইকিয়া, নতুনকৈ পতা টিকনি বৰুৱা নাই, পুৰণা বাৰীবিলাকত আছিলে, এতিয়া টিকনি বৰুৱাটো যেনেকে নাইকিয়া হৈছে। তাৰপিছতে আৰু মই ভালেকেইটাৰ নাম শুনিছো যিবিলাক, যেনেকে ধৰি লওক কপৌ ঢেকীয়া, কপৌ ঢেকীয়াৰ কথা আহিছে, কপৌ ঢেকীয়া, পকৌ ঢেকীয়া ইনেইটো চব জেগাতে পায়, উজনি অসমৰ চব জেগাতে কম বেছি, ইয়াত যিখিনি গছ আছে এইখিনি মানে চজিনাৰ বাদে উজনি অসমত, চজিনা উজনি অসমত কম হয়, চববিলাক গৈছে চজিনা নামনি অসমত বেছিকে হয়, নগাঁৱৰ পৰা ধৰি এইফালে চজিনা বেছি, বা দেখা যায় বিশ্বনাথ চাৰিআলিমানৰ পৰা এইফালে হয়, কিন্তু তাৰ আগলৈ চজিনা এইফালে ধেমাজি চেমাজি এইটো চাইডে সেইটো আগৰ পৰা কম আছিলে, লাহে লাহে বস্তু ঠাই বিশেষে পাইছে, বহুত ভাল বস্তু। এই যিখিনি বস্তু, যিখিনি নেচাৰেলি গ্ৰ' হোৱা বস্তু বা যিখিনি আমি ইকনমিৰ লগত জড়িত নাই, নেচাৰেলি গ্ৰ' হোৱা ইকনমিৰ লগত জড়িত সেই বস্তুখিনি আজিকালি কম পোৱা হৈছে, এতিয়া নতুন বাৰীবিলাকে নোপোৱা হৈছে, গ্ৰাম্যাঞ্চলত ঠাই বিশেষেতো থাকেই, কিন্তু এতিয়া গ্ৰাম্যাঞ্চল আগৰ গ্ৰাম্যাঞ্চল হৈ থকা নাই, আজিকালি জেচিবি দি চব সমান কৰি দিয়া যায়, চব ৰাউণ্ড মানে হাৰ্বিচাইড মৰা যায়, এইবিলাক আচলতে কি জানে, মই ভাবিছো এইবিলাকৰ বিষয়ে আমাৰ মানুহবিলাক অকণমান অজ্ঞ হৈ থকাৰ কাৰণে বস্তু কাটি পেলাই, এক্সেক্টলি এক্সেক্টলি এক্সেক্টলি, কেনেকে সজাগ সেইটো আমি কেনেকে বুজাম তেওঁলোকক, কি কৰিম ইয়াৰ কাৰণে, ইয়াৰ কাৰণে আমি কিবা প্লেন ষ্ট্ৰেটেজি বনাব লাগিব, এইবোৰ এটা কাম কৰিব, কিছুমান পাঠ্যক্ৰমৰ যেতিয়া অন্তৰ্ভুক্ত হ'ব, পাঠ্যক্ৰমৰ ছনি ছবি সহিতে যদি পাঠ্যক্ৰমত এইবিলাক বস্তু দিয়া যায় তেতিয়াতো এইখিনি বহুত ভাল কথা, আৰু সেই কথাটো আমি বহুত দিনৰ পৰা কৈ আহিছো আমি, মইতো 97 চনৰ পৰা পাঠ্যক্ৰমত হ'ব লাগে বুলি কৈ আহিছো, আৰু 2000 চনত আমি অসম চৰকাৰ আমি দিছিলো, এতিয়া মানে কি জানে সবতকৈ ডাঙৰ কথা, মই আপোনাক এটা বেলেগ ইয়াৰ লগতে জড়িত এটা জেতুকা, জেতুকাৰ কথা মই কওঁ,
আমাৰ জেতুকা আচলতে আমাৰ বহুত বছৰ আগৰ বস্তু, জেতুকা বহুত আগতে তাতে জেতুকা মানে ইমান পুৰণি, কিন্তু মানুহে ইয়াৰ পিছৰ পৰা মেহেন্দি নাম দিলে হেনা সেইবিলাক। আমি এতিয়া যে বাহিৰৰ পৰা ৰাজস্থানৰ আমাৰ পেকেটে পেকেটে আহে হেনাবিলাক, আমি সেইবিলাক পেকেট খুলি পেলাই আমি হেনা কৰিবলৈ ভাল পাওঁ, কিন্তু তাতকে বেছি শক্তিশালী বেছি ভাল আমাৰ জেতুকা। গতিকে সেইটো তেওঁলোকৰ তাত ইমান দিন বৰ্তি আছে, তেওঁলোকে পুৰা সংৰক্ষিত হোৱাৰ উপৰি বহুত বেছি হৈছে, বাণিজ্যিকৰণ কৰিছে। আমাৰ এইটো বাণিজ্যিকৰণ জেতুকা যদি আমাৰ পেকেটত কৰি পেলাই আমাৰ শুকাই পেকেট কৰি পেলাই বিক্ৰী কৰা হয়, সেইটোতো অতি ভাল কথা। আৰু তাৰোপৰি এতিয়া বাৰীৰ ঢাপবিলাকত, গাঁৱৰ বাৰীৰ ঢাপবিলাকত জেতুকা ভালকে হয় চাগে, কওকচোন আপুনি। জেতুকাটো, জেতুকাক লৈ বহুত সম্ভাৱনীয়তা আছে, জেতুকাক লৈ মানুহ বহুত আশাৰ সঞ্চাৰ কৰিব পাৰে। মই সেইকাৰণে জেতুকা লগোৱা কেইটামান টেকনিক, জেতুকা লৈ আহিছে জেতুকা পুলিও আছে বাৰু। আচ্ছা, মই ক'ব বিচাৰিছো কি, এই জেতুকা এটা কথা আছে, এই কথাবিলাকত কি হয়, ডমিনেশ্যন পলিচি চলি থাকে দেই। অপ্ৰিয় সত্য কথা, আমি কেইজনমানে গোট খাই আমি জেতুকাৰ খেতি কৰিম বুলি কৈছিলোঁ। জেতুকা দি আমাৰ ঘৰটো জেতুকা অজস্ৰ হয়, জেতুকা আমাৰ বাৰী ধাপত হয়, য'তে ত'তে হয় জেতুকা, নেচাৰেলি গ্ৰ' হয় আমাৰ জেতুকা, আগতে নেচাৰেলি আছিলে জেতুকা। তো সেই সময়ত যেতিয়া আমি ডাঙৰ ওপৰলৈ গ'লে কথা পাতোঁ, তেতিয়া মানুহবিলাকে কয় যে নহয়, জেতুকাটো অসমত হোৱা বস্তু নহয়, জেতুকা ৰাজস্থানতে হ'লা, জেতুকা ড্ৰাইলেণ্ড। মই কৈছোঁ কোনে কৈছে, তাৰমানে এই এটা বোলে নহয় তাৰ জেতুকাহে ভাল। মোৰ মিছা কথা, আমি চাইছোঁ, কম্পেয়াৰ কৰি টেষ্ট কৰি চাইছোঁ, ভাল নেফিটো সেই বিষয়ে যথেষ্ট আগবাঢ়ি আছে। এই জেতুকাটো আমি এনেকৈ লগাব পাৰোঁ, আমি প্ৰত্যেকে আমি আমি হেজ লগাওঁ, প্ৰত্যেকৰ ঘৰতে যদি তেনেকুৱা হয়, তেতিয়া সেইবিলাক কাটি পিনি এখন গাঁৱত এটা সৰু ইণ্ডাষ্ট্ৰি হ'ব পাৰে, চেল্ফ হেল্প গ্ৰুপবিলাক। না ধৰি লওক, আপুনি এই বস্তুটো দেখুৱাব লাগে, আমি প্ৰথমতে এইটো পতিয়ন নিয়াব লাগিব যে এইটো লাভজনক ব্যৱসায় হয়। আমি মিক্সিত গুড়া কৰি ঢেঁকীত, আমাৰ পৰম্পৰা মানুহৰ ঘৰত ঢেঁকী আছে, উৰাল আছে, উৰাল ঢেঁকী আছে, আৰু আমি বাৰী যে হেঙাৰ দিওঁ, মই ক'ব বিচাৰিছো আমি যিটো হেঙাৰ দিওঁ, আজিকালি ৱাল আহিলে, কাটাতাৰ আহিলে, বেলেগ বেলেগ ধৰণৰ বস্তু, জেতুকাৰ যদি আমি দিওঁ, এফুট মানত যদি জেতুকা পুলি ৰোৱা যায়, ডাল কাটি পেলাই এফুটত এফুটত যদি আমি ৰোৱা যায়, এফুটত যদি ৰোৱা যায়, এটা সময় তিনি বছৰৰ পাছত সি ধুনীয়াকে জাপ পাতি উঠি আহিব, আৰু তাক যদি বাঁহ দি বান্ধি দিয়া যায়, তাক এটা জোখত হেজ একদম মানে পুৰা হেঙাৰ দৰে হৈ থাকিব, সি পাৰ্মানেণ্ট হেঙাৰ। আৰু এখন জেতুকাৰ হেঙাৰ যদি হৈ যায়, সেইখন আপোনাৰ 50 বছৰলৈ সেইখন হেঙাৰ আপুনি চেঞ্জ কৰিব নালাগে, পাতটো কাটি কাটি এইটো আমি ইউজ কৰিব পাৰোঁ। মই কথা এটা কৈছো, আপুনি ঢাপত জিৰোৱা যিটো কথা ক'লে, আৰু দ্বিতীয় কথা, আমি হেজ হিচাপে ইয়াক লগাব পাৰোঁ, সংৰক্ষণ কৰিব পাৰোঁ, তাৰমানে সেইটো আমি মানে কোনো খেতি নকৰিলেও নিজেই হৈ থাকিব। এইটো আপোনাৰ মাখিয়তি হয়, মাখিয়তি মাখিয়তি এতিয়া আছেনে বাৰু আমাৰ ইয়াত, কেনেকুৱা মাখিয়তি অৱস্থা? মাখিয়তি অৱস্থা কি হয় এতিয়া, মাখিয়তি মানে মাখিয়তি গৰুৰ লগত জড়িত কাৰণে গৰু আজিকালি কমাই গ'ল। আপুনি দেখিব, মাখিয়তি যাৰ যাৰ য'ত য'ত গাঁওবিলাকত থাকে, যাৰ ঘৰৰ গৰু থাকে, গছজোপাত গৈ গৰুৱে গা খায়, মানে ঔষধি জাতীয় ঠিক হয়তো, এইটো এতিয়া কোনোবাই আৱিষ্কাৰ কৰিছে যদি ঠিক মই নাজানিম, ক'ব নোৱাৰিম। আপুনি ঠিক কথা কৈছে, মহ দাহটো ইয়াক হেৰি কৰিলে যায়। আৰু দ্বিতীয় কথা হ'ল কি, আপুনি দেখো মাখিটো গছত গৰুৱে গাই খুব গায়, তাৰমানে কি ইয়াৰ ওচৰলৈকে সিহঁতে কিবা এটা সুখ পায় যে মহ দাহ যায়, এক নম্বৰ কথা। আৰু দ্বিতীয় কথা হ'ল কি, এই গছজোপাত কিবা ইয়াৰ পৰা কিবা ৰসায়ন আছে নেকি, যাৰ কাৰণে গৰু এই গছজোপাৰ লগত এটা ক্লোজ লিংক ৰিলেশ্যন আছে। এই গছজোপাত যদি আমি ঘৰে ঘৰে ৰোপণ কৰোঁ, তেতিয়াহ'লে মহ দাহ সেইবিলাক যাব, নিশ্চয় কমিব, নিশ্চয় কমিব। এতিয়া ধৰি লওক আমি, ধৰি লওক নিমপাত যি ধৰণে আমি ইউজ কৰোঁ, এতিয়া এই যে আপোনাৰ জাগত যে দিয়া যায় আপোনাৰ হেৰি বিহ লগনি, ভাঙো দিয়া যায়, বিহ লগনি দিয়া যায়, সেইটো যেতিয়া জ্বলাই দিয়া যায় না, তাত ধোঁৱা যিটো ওলায় নহয়, সেইটো ইনচেক্ট কিলাৰ হয়। আমি এইবিলাক যে হেৰি যে আমি যে মৰ্টিন কইল কিবা কিবি ইউজ কৰোঁ, সেইবিলাক ইমান কেমিকেলবিলাক ইউজ কৰি স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক। তো আমি যদি তেনেকুৱা ধৰণৰ আমি ইউজ কৰিব পাৰোঁ সেইবিলাক, আমি হোম মেড তগৰ ফুল আজিকালি দেখিবলৈ নাপাওঁ আমি চহৰত, এইবিলাক আছে জেগাই জেগাই, তগৰ ফুল, নাহৰ ফুল, এইটো চহৰত আমি দেখিবলৈ নাপাওঁ। আপুনি কি কলে বিহুৰ লগত জড়িত আৰু বহমথুৰি? হয়, বহমথুৰি একেবাৰে হেৰাই গৈছে। আপুনি বহমথুৰিৰ কথা, এইটো একেবাৰে দুষ্প্ৰাপ্য বস্তু, বহমথুৰি একেবাৰে আছে, বহমথুৰি বিহুৰ লগত জড়িত। আগতে লিপষ্টিক নাথাকোতে এইটোতো ওঠত বুলাই লৈছিলে নহয়, এইটো যদি গছ হয় নহয়, এইটোতো আৰু এইটো, আৰু আচলতে এই কুঁহটো বিহুৰ সময়তে ওলায়, হয়, তো এইটো নেচাৰেল লিপষ্টিক আৰু ন' চাইড এফেক্ট,
কোনো পার্শ্বক্রিয়া নাই, এইবিলাক একদম হেরাই যাব। সেইবিলাক এটা সময়ত সবৰ বাড়ি চুকত আছিলে। তেওঁলোকে ব্ৰিটিছে কপৌ ফুল দেখি পেলাই আমাৰ ইয়াত 150 বিধৰ বেছি আমাৰ অৰ্কিড জাতীয় গছ আছে, কপৌ ফুল দেখি পেলাই জাহাজত ইউৰোপলৈ লৈ গৈছিলে। তেওঁলোকে যেতিয়া চিনি পাইছিলে, কিন্তু আমাৰ এতিয়া চাওক এইটো এটা কাম কৰিব পাৰি, কপৌ ফুল পৰজীৱী নহয় পৰাশ্ৰয়ী, গতিকে প্ৰতি আমাৰ নগৰ চহৰ চবতে ৰুব পাৰে। নাৰিকলৰ বাকলি কাটি পেলাই দিলেই ফুল, বা নাৰিকলৰ ভিতৰত মই অকমান চমুকে কব বিচাৰিছো, কাৰণ কি এইটো এটা বৰ ডাঙৰ বস্তু। আমাৰ বিহুৰ লগত কপৌ ফুল বিৰাট, বিহুৰ আৰম্ভণি কপৌ ফুল ফুলিলে মানে বিহু আহি গল। নাহৰ ডগৰ কপৌ নহলে বিহু কোনো কামেই নাই, বিহুৰ বহাগ বিহু আমাৰ কোনো অসম্পূৰ্ণ। আমি কি কৰিব পাৰো এতিয়া, যেনেকে এইডাল আমি নাৰিকলটো আমি যিটো আমি খাবলৈ যিটো শুকান নাৰিকল বাকলিৰ সৈতে আমি আনো বজাৰৰ পৰা হওক বা বাৰী গছৰ পৰা পাৰো, আমি ভিতৰৰ নাৰিকলটো উলিয়ালো, উলিয়াই এইটো ইয়াক ভিতৰত ভৰাই পেলাইনি ইয়াক অলপ সৰু সৰু বেলেগ নাৰিকলৰ বাকলিৰ চলি মিহি মিহি কৰি ইয়াৰ লগত ভৰাই দিলেই হ'ল, নাৰিকলটো তাঁৰ দি পিনি ইয়াক বান্ধি দিলেই হ'ল। তাৰপৰা দেখিব কিছুদিন পাছত ই ধুনীয়াকৈ ছাটি দিলেগৈ তাক, আৰু তাক যেনিবা আপুনি ওপৰত হেং কৰি ৰাখিব পাৰে, কিন্তু কি হয় তেতিয়া বেছি ময়শ্চাৰটো কম পায়। কিন্তু টাবত যদি মাটিত যদি টাপ থকা টাপ বেটাত মাটি দি এইটো যদি নাৰিকলটো যদি হেৰিয়াত যদি টাপটোতে বহাই দিয়া যায়, তেতিয়া না মাটিত পানী দিওঁতে সেই মাটিখিনিতে থাকি অলপ জীপটো সি পাই থাকিব, আৰু দেখা যায় সি খুব ধুনীয়া হৈছে। মই অপেন স্পেচে ওলোমাই হেঙিং কৰি চাইছো আৰু মাটিত দিও চাইছো, মাটিত দি মানে মাটিত মানে কি মই ডাইৰেক্ট মাটি দিয়া গৈছে, টাপ এটাত মাটি দি পিনি টাপটোৰ ওপৰত ৰখাৰ কথা, তেতিয়া কি হয় সেই জীপটো পাই থাকে, ই পানীটো পাব লাগেতো, পানীটো পাব লাগে। হয় ই মই চা বৰিমণ্ডলৰ পৰা গৈ খাদ্যটো সংগ্ৰহ কৰে, গতিকে মই এইটো মই এই অনুষ্ঠানৰ যোগেদি মই এটা কথাই অনুৰোধ কৰিবলৈ বিচাৰিছো, যাৰ ঘৰত নাচনি আছে বিহু নাচিব জানে, তেওঁলোকৰ ঘৰত গামখাৰুযোৰ যেনেকে গোটাইছে, ৰিহাখন যেনেকে গোটাইছে, বিহু অহাৰ আগতেই তেওঁলোকে কপৌ ফুল যোগাৰ কৰক, নহয় জানো? মই ক'ব বিচাৰিছো তাৰ লগতে আপোনাৰ কথাটো মই এটা কথা ক'ব বিচাৰিছো যে আমি অকল এই যে সেই ক'ৰবাত ফুল এপাহ যোগাৰ কৰিলো সেইটোৱেই ঠিক নহয়, প্ৰত্যেকেই কপৌ ৰুব লাগিব নাচনি, আৰু বিচাৰকসকলে এইটো কথা সুধিব লাগে যে তুমি কপৌ ৰুই পাইছা নাই, যদি কপৌ ৰুইছে বা নিজে ৰোৱা কপৌ আনিছে তেতিয়া তেওঁক নম্বৰ দিব লাগে, সেইটো এটা কথা ভাবিবলগীয়া কথা। এইটো কামটো আপুনি ৰুবলে মানে ৰুৱাটো চবেই নাচনি কপৌ ৰুবই লাগিব। মই আৰু এটা বস্তু কৈছো দেই, আমাৰ যে বিহু সন্মিলন বিলাক নহয় জানো, হয় অসমতো আজিকালি বিহু সন্মিলনৰ সংখ্যা বহুত বাঢ়িছে, বিহু মঞ্চ বাঢ়িছে, সেই তেনেকুৱা মুকলি জেগাটোলৈকে লয়, সেই তাৰ চৌপাশে যদি যিবিলাক গছ ৰোৱা যায় বিহুৰ, এতিয়া নাহৰ ৰুলে ধৰি লওক বেলেগ বেলেগ গছ ৰুলে, তাত যদি কপৌ ফুল বান্ধিলে এনেকুৱা হওক যে বিহুৰ সময়ত সঁচা সঁচিকে এইবিলাক ফুল প্লাষ্টিকৰ ফুল বা বুকে দৰকাৰ নাই, আপুনি কোৱা নিচিনা মুকলিকে পাতক, অকল মানে ষ্টেজো থাকক বতাহ বৰষুণৰ কাৰণে, কিন্তু চাৰিওফালে সঁচা সঁচিকে ফুলি আছে নাহৰ তগৰ এইবিলাক, মানে এনেকুৱা এটা কথা যদি চবেই ভাবে আপুনি ইয়াৰ কি ইম্পেক্টটো চাব দেই, আপুনি যে কলে সেই বিহুতলিৰ কাষত কাষত হব, বিহুতলিৰ কাষত গছটো হবই আৰু মানুহৰ ঘৰতো হব, এখন যদি গছ বিহু মেলা হয় তেতিয়াহলে তাত কমেও 8-10 জোপা গছ ৰুৱাই যায় দেই। মই কৈছো দুজোপা হলেতো গছ ৰোৱা হব, ডাঙৰ গছ হোৱাকে ৰোৱা যাব দেই। আৰু দ্বিতীয় কথা হ'ল কি, এই তালে বিহু দল আহে, 7-8-10 বিহু দল আহে, আৰু সেই যে উপস্থিত ৰাইজ দৰ্শক তেওঁলোকক যে চেনেহৰ উপহাৰ গছৰ পুলি এটা দিয়া হ'ল, তেওঁলোকে ঘৰত গৈ ৰুব, এঠাইত হোৱা মানে এখন গছ বিহু মেলা 1000, মই মোৰ অভিজ্ঞতাৰ পৰা 1000 দেখিছো, 1000 মিনিমাম মানুহ, 1000-5000 আমি টাৰ্গেট কৰিছো। আমি যেনিবা কমে এবাৰ এটা যদি আমি এটা পৰিসংখ্যা বনাওঁ যে এখন গছ বিহু মেলাত 1000, তো এটা মহকুমাত তেনেকুৱা 100খন হয়, এখন ডিষ্ট্ৰিক্টত তেনেকুৱা কমেও 2টা মহকুমা থাকে, গতিকে 100খন মহকুমা মানে 1,00,000 আৰু 200খন মানে 2,00,000, এতিয়া ধৰি লওক এটা এখন এখন ডিষ্ট্ৰিক্টত মিনিমাম 2,00,000কে যদি গছ বিহু মেলাৰ নামত পুলি ৰোৱা হয় অসমত, আমাৰ এতিয়া কিমানখন ডিষ্ট্ৰিক্ট কমেও আপোনাৰ 60-70 লাখ গছ সেইমতেই ৰোৱা হ'ব। আনাদাৰ গছ বিহুৰ দিনটোত যদি প্ৰত্যেকখন অসমবাসী এজোপাকে গছ ৰুৱে, মই সকলোকে অনুৰোধ, চাৰি ভাই ভনী সকলোকে গছ ৰুব, মই সকলোকে অনুৰোধ জনাইছো যে সেই দিনটোত সকলোৱে এজোপা গছ ৰুব আৰু নিজৰ বাৰী বা ওচৰৰ দুজন এজোপা গছ ডাঙৰ গছক এখন বিহুৱান দিব, মোৰ সকলোকে কাটৰে অনুৰোধ। আৰু প্ৰত্যেক ঘৰে যদি এজোপাকে গছ ৰুৱে, গ্ৰাম্যাঞ্চলত থকা
30-40 lakh ঘৰ মানুহে এজোপাকৈ গছ ৰুলে সিমানখিনি গছ হয়। আপুনি এটা ধুনীয়া অংক গতিকে এটা বিৰাট ডাঙৰ এটা মই আপোনাক কওঁ, আপুনি বহুত গছপুলি লৈ যায়, এই গছপুলিটো হয় হয় অ এইটো এই হ'ল নাহৰ নাহৰ গছ নাহৰ এয়া হ'ল শংকৰদেৱে নাহৰ কথা যথেষ্ট কৈছে, নাগেশ্বৰ সংস্কৃতত নাগেশ্বৰ। আৰু এটা কথা, এই নাহৰ ফুলৰ পাতত এটা এটা মন্ত্ৰ লিখা হয় এইটো বহাগ মাহত, যাতে বজ্ৰপাত আদিয়ে যাতে এইটো এটা লোকবিশ্বাস। তাৰমানে কি ইয়াৰ পাতটো যে ডাঠ হয় লিখিব পাৰিটো কাগজ পাতৰ গোটেই, আৰু শুকাই গ'লে ই বহুত দিন লাষ্টিং কৰে। আৰু অন্যান্য কিবা কিবি পৰম্পৰাৰ কিবা কিবি কাম লিখা মেলা কাম ইয়াত কৰে কিছুমান ঠাই বিশেষকে দেই। হয় এইটো আপুনি তগৰ ফুলৰ হয়, ইয়াৰ তগৰ গুৱাহাটীত তগৰ ফুলিলে, আমাৰ গহপুৰত টেম্পাৰেচাৰটো কম যে তাত কলিহে হৈছে, গুৱাহাটীত ফুল আহিলে গছত ফুল ফুলিলে টেম্পাৰেচাৰটো বেছি ইয়াত, এতিয়া আপোনাৰ হেৰি হ'ল ইণ্টাৰেষ্টিং। আগতে বিহুত কপৌ ফুলে, এতিয়া বিহু নাহোতে কপৌ শেষ, বিহুলে কপৌ শেষ হয়, তাৰমানে ক্লাইমেটটো আগবাঢ়িছে, গোলকীয় উষ্ণতা বৃদ্ধি হৈছে যে। গুৱাহাটীৰ আগত ফুলিলে, এতিয়া গ্ৰাম্য অঞ্চলৰ গুৱাহাটীত ভালে কেইদিন আগতে মই দেখিলো, কিন্তু আপোনাৰ যিমানে ঠাণ্ডা ঠাই মানে গ্ৰাম্যাঞ্চল বুলি ক'লে তাত টেম্পাৰেচাৰ অলপ হ'লেও কম আছে, গতিকে তাত ফুলোতে কেইদিনমান পজিটিভলি দেৰি হয়। এইজোপা হ'ল আপোনাৰ চুম গছ, চুম গছ হয় মুগা খেতিৰ কাৰণে, মুগা শিল্পৰ কাৰণে চুম গছ। আৰু এইজোপা হ'ল আহঁত গছ, আহঁত হয় আহঁত পঘাত আমি তুলসী পাত দিওঁ, আৰু তৰাৰ পঘা আৰু লগত তুলসী পাত দিয়া হয় টগা। আৰু এই বস্তুটো মানুহে খুব কম দেখিবলৈ পায়, এইটো হ'ল বৰ ঠেকেৰা। এতিয়া আপুনি ইয়াতে লিষ্ট এখনে গৈছিলে বৰ ঠেকেৰা, বৰ ঠেকেৰা মানে হেৰাই গৈছে, সংৰক্ষণ কৰা। আপুনি জানি ভাল পাব, হাহাজান বুলি এডোখৰ ঠাই গহপুৰ মহকুমাৰ পূব প্ৰান্তৰ লখিমপুৰৰ সীমামূৰীয়া জেগা, বৰ ঠেকেৰা বাৰী আছে, ঠেকেৰা বাৰী আৰু বৰ ঠেকেৰা বাৰী। এই বৰ ঠেকেৰা বাৰী উৎপল শইকীয়া বুলি এজনে, তেওঁ মানে ইনিচিয়েটিভত, তেওঁ নিজৰ খৰচত পুলিখিনি মই যোগাৰ কৰি দিওঁ, আমি দুইজনে গোট খাই ঘৰে ঘৰে এই ঠেকেৰা ৰুই আছো, ঘৰে ঘৰে প্ৰত্যেকৰ ঘৰতে কমি এজোপা, আৰু টাৰ্গেট মানে প্ৰত্যেকৰ ঘৰতে 5-10 জোপাকে ঠেকেৰা কৰা, যাতে ঠেকেৰাটো এতিয়া এটা ঠেকেৰা দাম মানে 20 টকা, 10 টকা একেবাৰে কম 10 টকা, আৰু 20 টকাটো পায়ে, মানে 10 টকাটোতো কোনো কাৰণত ঘৰৰ পৰাই কিনি আনে ঠেকেৰা। গতিকে এজোপা গছে আপোনাৰ 1000 ঠেকেৰা দিয়ে, 1000 ঠেকেৰা দিয়ে মানে আপোনাৰ 10 টকাকে 1000 হ'লে 10,000 টকা, গতিকে এটা এটা কিমান এটা ইকনমিক ষ্টেটিষ্টিক্স। এইটো কি হয় বুলি হ'ব, এইটো তগৰ। মই এতিয়া আপোনাক ক'ব বিচাৰিছো, মই এটা কথা বিশ্বাস কৰো বাইদেউ, তগৰ তগৰ বহুত জাত আছে, বহুত জাত। আমি এইটো হ'ল আমাৰ অসমৰ এইটো লোকেল তগৰ, এইটো হ'ল এইটো জাপানিজ তগৰ বুলি কয়, এইটো ই আকৌ 12 মাহে ফুলে, এমাহে ফুলে, বহুত যথেষ্ট গোন্ধ। ই হ'ল ভেৰিগেটেড তগৰ, এইটো দেখিবলৈ পাতটোৱে এনেই ফুলৰ গোটেই হৈ থাকে। এতিয়া আপুনি চাওক যে মই এটা কথা ক'ব বিচাৰোঁ, যে অকল আমাৰ সেই তেতিয়া সেই সময়ত তগৰ নাহৰ আছিলে, আমি বিহুত আমি তগৰ নাহৰ গীত মাতটো জড়িত গৈছিলে, আমি ফুল খোপাটো আমাৰ মাছনীয়ে মাৰিছিলে, বা আমি সেইধৰণে ইজনে সিজনে বিয়াৰো পৰম্পৰা আছিলে একালত দেই। মই ক'ব বিচাৰিছোঁ এই সময়ত ফুলা অন্য বহুত বস্তু আছে, সেইখিনিকো আমি আদৰিব লাগে। কালচাৰ মানে এইটো বস্তু নহয় যে আমি থকা বস্তুখিনিকে লৈ আমি সাৱতি এনেকৈ বহি আছোঁ, নাই প্ৰতি বছৰ উত্তৰণো দৰকাৰ, যাক নেকি আজিৰ তাৰিখৰ ভাষাত আধুনিক ভাষাত কয় ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট, এইটো লাগিব আইডেণ্টিটি জাৰ্নাই, সেই কালচাৰ, সেই শিল্প আগন। মই এতিয়া চবকে এটা কথা দেখাব বিচাৰিছো, যে এই যে এই পুলি জেতুকা, জেতুকা পুলি, জেতুকা পুলি এনেকে এইটো চুখৰ কলম কৰি পেলানি ইয়াক যদি কৰা যায়, পেকেটেটো কৰিব পাৰে, মাটিত কৰিলেও হ'ল, পিঠানি উঠাই আনিব লাগিব, এইটো ইয়াক ধুনীয়াকে যদি আমি ৰুওঁ, জেতুকা আমি এফুট এফুটত যদি দিয়া যায়, জেতুকাৰ ধুনীয়া বেৰ হ'ব পাৰে, হেঙাৰ খৰচ নহয়, বাঁহ কাটিব নালাগে, বাইদাৰ যদি লছ নহয়, খৰচাও কমিলে, লেবাৰ চাৰ্জ কমিলে, গতিকে ইয়াৰ পৰা আয়ো হ'ল, আমি জেতুকা আমি দিব পাৰোঁ, তগৰৰ হেঙাৰ দিব পাৰোঁ। আৰু তগৰৰ হেঙাৰ যদি দিয়া যায় নহয়, ফুলো ফুলিলে, আৰু দ্বিতীয় কথা আমাৰ এতিয়া গছ বিহু যিটো 6 বিঘা মাটিৰ জেগা হৈ আছে, গছ বিহু বাকৰি, ডুবিয়া গছ বিহু বাকৰি, আমাৰ গোটেই বাউণ্ডেৰীটোৰ কাৰণে আমি তগৰ ৰেডি কৰিছোঁ 6 বিঘা মাটিৰ কাৰণে, আৰু গোটেই বিহুত ফুলি থাকিব, আৰু বাউণ্ডেৰীত আমি বাঁহ বান্ধি দিমখিনি হেঙাৰ হৈ থাকিলে, গৰু ছাগলীও সোমাব নোৱাৰে তাতে, আৰু গৰু ছাগলীয়ে নেখায়। তগৰৰ জাত ইয়াতে, তগৰৰ জাত এটা দুটা তিনিটা তগৰৰ জাত আছে, কিন্তু আৰু এটা জাত আছে ভেৰি ডুৱাফ্ট, এতিয়া ধৰি লওক আৰু এটা আপুনি আলোচনাৰ বিষয়ে,
ঠিক সেইটো মই ইয়াত আনি দেখুৱাব নোৱাৰিলো অসুবিধাৰ কাৰণে। এটা মিহি পাতৰ সৰু আৰু সৰু সৰু পতত হয়, সেইটো ধৰিলে হাইয়েষ্ট জোখ হ'লে দুফুট আঢ়ৈ ফুট ওখ হয়, সেইটো আকৌ চহৰতকৈ বা ফ্লেটটো কৰিব পাৰে। আমাৰ পুৰণি হেৰাই যাবলৈ ধৰা বস্তুটো কথা কৈছো, সেইখিনি বস্তু যদি আমি কেনেবাকে সংৰক্ষণ কৰি পেলাই ৰাখিব পাৰো সেইখিনিৰ কাৰণে কিহৰ দৰকাৰ, সেইখিনিৰ দৰকাৰ লাগে। আৰু বিশেষকৈ মই আপোনাক এটা কথা অনুৰোধ কৰিছো, আপুনি নিজেও এইবোৰ চিন্তা কৰি থকা মানুহ, মই অকণমান খুচৰিহে দিব খুজিছো কথাটো, আমি পুলিটোৰ লগত কিন্তু আমি কেনেকে নিৰাপত্তা দিব পাৰি, সঁচাকে মানুহে পুলি ৰুইছেনে নে বা কিবা কৰিছে এই বস্তুটো আমাক চকু ফুৰাব লাগিব। নহ'লে আৰু এটা বস্তু, আমাৰ এটা শ্লোগান যদি লিখি লিখি দিয়া যায়, আমাৰ যদি এটা এনেকুৱা লাগে শ্লোগানো অসমীয়াটো কি বুলি ক'ম, এই মুহূৰ্তত মোৰ অসুবিধা হৈছে এনেকে এইটোৱে ভালকে বুজিব বুলি শ্লোগান শব্দটোৱে ক'লো, তাত যদি কোৱা যায় যে গছ থাকিলে মানুহে এইটো লিখা থাকে ক'ৰবাত ক'ৰবাত এই গছজোপা, আৰু এটা কথা মই ক'ব খুজিছো, প্ৰতিজোপা গছৰ আপুনি যিটো ঔষধি গুণ সেইটো যদি লিখি পেলাই গছজোপাতে আনি দিয়া যায় বেৰাটো, তেতিয়া মানুহ অ এইজোপা দেখোন এনেকুৱা। যিখিনি আমাৰ কমি কমজুৰি আছে, যিখিনি আমাৰ দুৰ্বলতা আছে, সেইখিনি বস্তু আমি নিজে বুজি সেইখিনি বস্তু নাইকিয়া কৰিবৰ কাৰণে আমি নতুন নতুন চিন্তা কৰি লৈ যাবই লাগিব। গতিকে আপুনি যিটো কথা কৈছে বহুত আদৰণীয় কথা, মই আপোনাক বহুত শ্ৰদ্ধা জনাইছো যে আপুনি বহুত ভাল কথা ক'লে যে তেওঁলোকে বকুল গছ ৰুলে, গৰু ছাগলীও খাই পেলাই, সিহঁতৰ খাদ্যও হয় চৰাইৰ খাদ্য, আপুনি শুনি বিচাৰি থকা কলাক্ষেত্ৰত কুলি থাকেই বাৰ মাহে, বকুলৰ গুটি বাৰ মাহে বকুলৰ গুটি খাবলৈ পায়, যে চৰাইৰ কাৰণে এটা প্ৰিয় খাদ্য। আৰু সি যে আয়ুৰ্বেদৰ ডেণ্টিষ্ট, আয়ুৰ্বেদৰ ডেণ্টিষ্ট দাঁতৰ এতিয়া অৰ্জুন হাৰ্ট হৃদৰোগ বিশেষজ্ঞ, কপৌফুল এক্সপৰ্ট হৈছে, কপৌফুল নাইকিয়া হল। এটা বস্তু কপৌফুলৰ নিচিনা লাইকোপডিয়াম বুলি কয়, হোমিঅপেথিক মেডিচিন আমাৰ অসমৰ হাবিত মানে এটা সময়ত সবৰে ঘৰে ঘৰে মই দেখিছিলো, আমি সৰুতে দেখিছিলো, প্ৰায় দেখিছিলো, আমাৰ হাবিতটোতো চবতে আছে, এতিয়া কোনো হাবিত নাই লাইকোপডিয়াম, চবত ভাল মেডিচিন হোমিঅপেথিক মেডিচিন, শেষ হৈ গৈছে এই বস্তুবিলাক, যেতিয়া ভাত গিলা নাইকিয়া হৈ গৈছে, আপুনি কেঞ্চাৰ এণ্টি কেঞ্চাৰ তাৰ বাকলিটো মেডিচিন, অৰ্জুন গছ আপুনি ৰাস্তা ঘাট গোটেইখিনি টেমুনা টেমুনা যে কাটি মানে কটাৰ হেৰি জনা নাই, কাটি পেলাই নিজে বাচিবৰ কাৰণে কিন্তু গছজোপা বাচিব নাছে, সেইটো ভাগবিলাক কাৰো সময় নাই। এতিয়া আপোনাক মই ক'লো, আপুনি বহুত কথা ক'লে বৰ ভাল লাগে, বাদ্যযন্ত্ৰৰ কথা কওঁ, আমাৰ অসমীয়া বাদ্যযন্ত্ৰবিলাক বিহুৰ যিবিলাক আছিলে আমাৰ তাৰ ভিতৰত দেখিছে, এই আমি যে গছ বিহুৰ কথা পাতিলো, গছতলৰ বিহু, গছতলৰ বিহুলৈ আমি টকা এটা লৈ যায় ডাঙৰ, সেই টকাটো যেতিয়া লৈ গৈছিলে সেই টকাটো কেনেকে দিছিলে, আমাৰ বাঁহৰ টকা আছিলে, সেই বাঁহৰ টকাটো আমি সদায় পাবলৈ হলে আমাৰ বাঁহৰ সংৰক্ষণ দৰকাৰ, কি বাঁহৰ পৰা কৰা হয়? বাঁহ মানে বাঁহটো উত্তৰ পূৰ্বাঞ্চল বাঁহত চহকী, আমাৰ অসমতে চবতকৈ বেছি বাঁহৰ, বাঁহৰ আমাৰ বহুত জাত আছে, বহুত জাত আছে বাঁহৰ, টকা টকাটোৰ কাৰণে কোনবিধ বাঁহৰ প্ৰয়োজন, টকাটোৰ কাৰণে এইটো হল জাতি বাঁহ, জাতি বাঁহ আমাৰ মানে এইটো জাতি বাঁহৰ আগৰ হয়, তাত বাঁহ ডাঠ নহয়, ঠিক গগনা, গগনাও ঠিক সেই আগলি বাঁহৰ বিহুতে আছে, আগলি বাঁহৰ হেৰি আৰু এটা যে আছে মাটিৰ পৰা তললৈকে একদম ডাঙৰ ওখ যে টকাটো, সেইটো অ আচ্ছা এইটো ডাঙৰ যেটো টকা মাটিত থৈ পেলাই যে বজায় এইটো গগনা, অ সুন্দৰ, মুখত লগাই নালাগে, এনেই চাউণ্ড আহিছে, সঁজুলিৰ কাৰণে জাতি বাঁহে বেষ্ট, এতিয়া সঁজুলি এটা যদি চোফা এখন মানে তেতিয়া ভুলকা বাঁহ দিব লাগিব, আৰু সঁজুলি এইবিলাক মিহি সঁজুলিবিলাকৰ কাৰণে বাদ্যযন্ত্ৰ মানে চাউণ্ডটো উঠিব আপোনাৰ জাতি বাঁহ, জাতি বাঁহৰ বুঢ়া জাতি বাঁহ এনেকুৱা মুঠুকীয়া যে দুপিচ, এইটো এইটো চাইজৰ, এইটো ইমানটো চাইজৰ, এইটো ডাঠকে থাকিলে তাক এনেকে উভতাই লৈ এনেকে টিকটিকি মাৰি, টিকটিকি টিকটিকি মানে টিকটিক শব্দ হয় যে তাৰ পৰা হ'লে টিকটিকি মাৰি, অতি সুন্দৰ, আপুনি খুব ভাল কথা কিছুমান ক'লে, আমি গুৰুত্ব দিছিলো, আমি গছতলৰ বিহুৰ কথা পাতিলো, এতিয়া আমি সকলোৱে এটা কথা জানো যে গছতলৰ বিহু আৰু গছ বিহু এতিয়া দুইটাৰ মাজত এনেকুৱা এটা কথা কৈছে যে গছ বিহুটোৰ গছতলৰ বিহু যেন এটা উত্তৰণ কৰি আমাৰ এই পৰ্যায়লৈ আগবঢ়াই নিয়া হৈছে, সজাগতাৰ সৃষ্টি কৰা হৈছে, বৃক্ষৰোপণ ইয়াৰ উদ্দেশ্য, আমাক অক্সিজেন লাগে, এজন মানুহে দিনটোত আমাৰ দুটা চিলিণ্ডাৰৰ সমান অক্সিজেন সেৱন কৰে,
তিনিটা হব পারে, শিশুর কারণে, বৃদ্ধর কারণে বা বয়সস্থ মানুষের কারণে এটা বেলেগ বেলেগ হয়। কিন্তু তথাপি কলো দুটা সিলিন্ডার সমান আমি সেবন করো অক্সিজেন, গতিকে কিমান অক্সিজেন প্রয়োজন পাইছো নে আমি সেখানে অক্সিজেন, গতিকে এই কথাটার প্রতি যাতে সকলে লক্ষ্য রাখে। বিহু নাচ, বিহু গীত, নাহর, তগর, বিভিন্ন বাদ্যযন্ত্র, প্রকৃতির বিনন্দিয়া রূপ, এই সকলকে লৈ আমি অসমখনক পর্যটকের আকর্ষণের স্থল করব নোৱাৰোনে? নিভা শইকীয়াই আজিলৈ বিদায় ললো, ধন্যবাদ, আপনাকে ধন্যবাদ জ্ঞাপন করলো।